নমস্কাৰ বন্ধুসকল মই হিদো আপোনালোক সকলোকে স্বাগতম জনাইছো আমাৰ এই চেনেল ডিটেইল বন্ধুলৈকে বন্ধুসকল আজিৰ এই ভিডিঅ'টোত আমি কথা পাতিম Samsung Galaxy A51 ৰ বিষয়ে যিটো 29 জানুৱাৰীৰ দিনাখন Samsung এই ভাৰতত লঞ্চ কৰি দিছে বন্ধুসকল আজিৰ এই ভিডিঅ'টোত আমি এই স্মাৰ্টফোনটোকে চাম ইয়াৰ স্পেচিফিকেশনক চাম ইয়াৰ দামটোৰ কথা পাতিম আৰু কথা পাতিম যে ইমান দামত এই স্মাৰ্টফোনটো কিনাটো ভাল অপচন হ'ব নে নহ'ব তাৰ বিষয়ে বন্ধুসকল Samsung Galaxy A51 ৰ যদি কথা কওঁ আপোনালোকৰ Galaxy A50s যেটো আছিল হেটো এটো সাকসেসৰ হয় আৰু ইয়াতে বিশেষ একো চেঞ্জেস নাই বিশেষকে ইন্টাৰনেলছৰ ক্ষেত্ৰত প্ৰসেসৰৰ ক্ষেত্ৰত বিশেষ একো চেঞ্জেস আপোনালোকে দেখিবলৈ নাপাব বাট যদি আমি কও ডিজাইনৰ কথা আৰু ক্যামেৰাৰ কথা ডিজাইনৰ ক্ষেত্ৰত আৰু ক্যামেৰাৰ ক্ষেত্ৰত আপোনালোকে বহুত চেঞ্জেস এই নতুন স্মাৰ্টফোনটো দেখিবলৈ পাব প্ৰথমতে যদি আমি Galaxy A51 ৰ ডিজাইনৰ কথা কও বহুতেই ধুনিয়া ধৰণৰ এটা স্মাৰ্টফোন হয় গ্লাস ফিনিশ থকা ধুনিয়া গ্ৰাফিক ডিজাইন থকা এল শেপৰ কোড ক্যামেৰা সেটআপ থকা ধুনিয়া ধৰণৰ এটা স্মাৰ্টফোন হয় যত আপোনালোকে ধুনিয়া ধৰণৰ ৰেটা দেখিবলৈ পাব ফ্ৰণ্টৰ যদি কথা কও লেস বেজেলছৰ হৈতে ইনফিনিটি ও ডিসপ্লে মানে পাঞ্চ হোল ডিসপ্লে পাব আৰু মোৰ মতে প্ৰথমতে হয়তো আপুনি ফ্ৰণ্টটো দেখি পেলাই এই স্মাৰ্টফোনটো কিনাৰ এটা মানে মন বনাই লব বন্ধুসকল প্ৰথমতে জনে আমি এই স্মাৰ্টফোনটো ডিসপ্লে কথা কও 6.5 ইঞ্চৰ ফুল এইচডি প্লাস ডিসপ্লে পাব যত আপোনালোকে 1080 বাই 2400 পিক্সেলৰ ৰিজলিউশন পাব এই ডিসপ্লেখন AMOLED ডিসপ্লে হয় ইয়াক কৰ্নিং গৰিলা গ্লাছৰ প্ৰটেকচন লগোৱা হৈছে এই ডিসপ্লেখনতে আপোনালোকে ইন ডিসপ্লে ফিংগাৰপ্ৰিন্ট সেন্সৰৰ সুবিধাটো পাব যদি কথা কও ইন্টাৰনেলছৰ Android 10 লগোৱা হৈছে যত আপোনালোকে One UI 2.0 লেয়াৰিং পাব যদি প্ৰসেসৰৰ কথা কও Exynos 9611 পাব আৰু যদি এই স্মাৰ্টফোনটোত আপোনাৰ PUBG এক্সপেৰিয়েন্সৰ কথা কও ধুনিয়া ধৰণৰ স্মুথ এক্সপেৰিয়েন্স আপোনালোকে এই স্মাৰ্টফোনটোত পাব 6GB RAM পাব 128GB ষ্টৰেজ পাব যেটোক আপোনালোকে 512GB লৈকে বঢ়াব পাৰিব বাই ইউজিং মাইক্ৰো SD কাৰ্ড আৰু মাইক্ৰো SD কাৰ্ড ইউজ কৰিবৰ কাৰণে আপুনি ডেলিকেটেড স্লট এটা পাব মানে দুখন ন্যানো কাৰ্ডৰ পিছত আপুনি এখন ধুনিয়াকে মাইক্ৰো SD কাৰ্ড লগাব পাৰিব বন্ধুসকল ইয়াতে যদি আমি ক্যামেৰাৰ কথা কও তো ৰিয়াৰত আপোনালোকে 4টা ক্যামেৰা পাব 48 মেগাপিক্সেলৰ প্ৰাইমাৰী ক্যামেৰা পাব aperture 2.0 হতে 12 মেগাপিক্সেলৰ আল্ট্ৰা ওয়াইড ক্যামেৰা পাব aperture 2.0 হতে 5 মেগাপিক্সেলৰ ম্যাক্ৰো লেন্স পাব এইখন এখন টেলিফটো লেন্স হয় aperture 2.4 হতে 5 মেগাপিক্সেলৰ ডেপথ সেন্সৰ পাব aperture 2.2 হতে আৰু যদি আমি কথা কও সেলফি তেনেহলে আপোনালোকে ইয়াতে পাব 32 মেগাপিক্সেলৰ সেলফি ক্যামেৰা বন্ধুসকল ৰিয়াৰে হওক বা সেলফি ক্যামেৰাই হওক এই স্মাৰ্টফোনটোৰ ক্যামেৰাৰ পৰা আপোনালোকে ধুনিয়া ধৰণৰ পাৰফৰম্যান্স পাব ব্যাটাৰী যদি কথা কও 4000 mAh ব্যাটাৰী পাব 15 ওয়াটৰ ফাষ্ট চাৰ্জিংৰ হৈতে মোৰ মতে ব্যাটাৰীটো অকমান বেছি হ'ব লাগিছিলে যিকি নহওক 4G VoLTE Wi-Fi Bluetooth GPS USB Type C নিচিনা কানেক্টিভিটি অপচন সমূহ আপোনালোকে এই স্মাৰ্টফোনটোত পাব 31 জানুৱাৰী মানে আজিৰ পৰা আপোনালোকে কাখৰ দোকানত অনলাইনত আৰু Samsungৰ নিজৰ ৱেবছাইটৰ পৰা এই স্মাৰ্টফোনটো কিনিব পাৰিব এই স্মাৰ্টফোনটোৰ দাম ৰখা হৈছে 23999 মানে 24000 টকা 1 টকা এটা কম আৰু এতিয়া যদি কোৱা হয় এই স্মাৰ্টফোনটো কিনা ভাল অপচন হ'ব নে নহ'ব মনকল যদি আপোনাৰ হাতত A50s আছে তেনেহলে আপুনি আপগ্ৰেড কৰাৰ মোৰ মতে ইমান বেছি দৰকাৰ নাই যদি আপোনাক ভাল ডিজাইন এটা লাগে ধুনিয়া ধৰণৰ ডিজাইন লাগে যদি আপুনি ভাল প্ৰসেসৰ এটা বিচাৰে যদি আপুনি এটা ভাল ক্যামেৰা সেটআপ বিচাৰে আৰু যদি আপুনি ব্যাটাৰীটো বাৰু অলপ কল হল তথাপিও যদি আপুনি ভাল ব্যাটাৰী থকা Samsungৰ ব্ৰ্যান্ডৰ হৈতে এটা ভাল স্মাৰ্টফোন বিচাৰে তেনেহলে 24000 টকাত মোৰ মতে Galaxy A51 টো এটা বেয়া অপচন নহয় আপুনি Galaxy A51 টো কিনিব পাৰে মনকল কমেন্টত মোক জনাব যে Galaxy A51 টো 24000 টকাত আপোনালোকে কিনাটো সাপোৰ্ট কৰে নে নকৰে বন্ধুসকল ভিডিওটোত মোক লগতে জনাব যে Galaxy A51 স্মাৰ্টফোনটো আপোনালোকে কেনেকুৱা পালে ভিডিওটো ভাল লাগিলে লাইক এটা কৰি দিব নিজৰ বন্ধুসকলৰ লগত শেয়াৰ কৰিব ফেসবুকত যদি চাই আছে ভিডিওটো আমাৰ পেজটো লাইক কৰি লব যদি চাই আছে ইউটিউবত আমাৰ চেনেলটো সাবস্ক্ৰাইব কৰি হে বেল আইকনটো দবাই দিব যাতে আমাৰ নটিফিকেশন সমূহ আপোনালোকে পাই থাকে বন্ধুসকল আজি বাই ধন্যবাদ জয় আই অসম